হেল্ল' এভৰিৱান ৱেলকাম টু লাৰ্ণিং ইটিয়াছমিন আজিৰ ভিডিঅ'ত আমি আলোচনা কৰিম ক্লাছ টুৱেলভৰ বায়'লজিৰ চেপ্তাৰ এইট মানুহৰ স্বাস্থ্য আৰু ৰোগ চ' আজি আমি ড্ৰাগছৰ বিষয়ে পঢ়ি আছিলোঁ চ' আজিৰ ভিডিঅ'ত আমি ধূম্ৰ পাণ ধপাত এইবোৰৰ বিষয়ে আলোচনা কৰিম ধূম্ৰ পানে ড্ৰাগছ আসক্তিত অৰিহণা যোগায় ধূম্ৰপান যিটো আছে মানুহে যে ধঁপাতৰ সেৱন কৰে সেইটোৱেও ড্ৰাগছ আসক্তিত অৰিহণা যোগায় মানুহে ধপাতৰ সেৱন কৰি আহিছে চাৰিশ বছৰ আগৰে পৰা ধঁপাতৰ সেৱন কৰি আহি আছে এই যিটো ধপাত আছে তবাকু তবাকুটো সাধাৰণতে এবিধ গছ আছে যাক ধঁপাত গছ বা তবাকু প্লেণ্ট বুলি কোৱা হয় সেই গছৰ পাতৰ পৰা ইয়াক প্ৰস্তুত কৰা হয় হয় পাতৰ পৰা প্ৰস্তুত কৰা হয় আৰু ইয়াক এলক'লইডৰ ৰূপত পোৱা যায় য'ত নিকটিন নামৰ এবিধ বিষাক্ত পদাৰ্থ থাকে চ' নিকটিন যিটো আছে সেইটোৰ আকাৰ এনেদৰে হয় এবিধ ৰাসায়নিক পদাৰ্থ হয় নিকটিন এন ডাবুল বন তাৰপিছত এইটো হৈছে এলক'লইড এইচ এন এনেকুৱা ধৰণৰ এইটো ষ্ট্ৰাকচাৰ হৈছে নিকটিনৰ এতিয়া নিক'টিন বহুত বেছি ক্ষতিকাৰক হয় আৰু এই যিটো নিকটিন আছে নিকটিনটো থাকে চিগেৰেটৰ ভিতৰত থাকে পাউদাৰ ৰূপে থাকে যাক মানুহে চবাই খায় চ' ধঁপাত মানুহে ধূম্ৰ ৰূপে তাৰমানে ধোঁৱাৰূপে মানুহে যে বিৰি চিকেৰেট যে খায় তাৰ ধোঁৱাৰূপে ইয়াক গ্ৰহণ কৰে বা চোবাই খাবলৈ গ্ৰহণ কৰে বা কিছুমান মানুহে ইয়াক নাকেৰে টানি পেলাই গ্ৰহণ কৰে ধপাতত বহুত সংখ্যক ৰাসায়নিক পদাৰ্থ থাকে আৰু তাৰে ভিতৰত যিটো আটাইতকৈ ক্ষতিকাৰক ৰাগিয়েল পদাৰ্থ সেইটোৰ নাম হৈছে নিকটিন এতিয়া ধপাত ব্যৱহাৰ কৰিলে ধপাত ল'লে মানুহৰ কেনেকুৱা ধৰণৰ ক্ষতি হ'ব পাৰে সেই বিষয়ে আমি চাওঁ এতিয়া ধপাত যিটো নিকটিন থাকে নিকটিনে আমাৰ যে বিভিন্ন ধৰণৰ অন্তঃস্ৰাৱী গ্ৰহণীসমূহ যে আছে অন্তঃস্ৰাৱী গ্ৰহণীসমূহে বিভিন্ন ধৰণৰ হৰমন নিহৰণ কৰে আৰু সেই হৰমনবোৰে আমাৰ শৰীৰৰ বিভিন্ন কামসমূহ হোৱাত উত্তেজনা সৃষ্টি কৰে চ' ইয়াতে যিটো নিকটিন নামৰ ৰাগিয়াল পদাৰ্থ আছে নিকটিনে এড্ৰিনেলিন গ্ৰহণিক এড্ৰিনেলিন আৰু নৰ এড্ৰিনেলিন নামৰ হৰমন নিহৰণ কৰিবলৈ উত্তেজনা জনায় আৰু এই এড্ৰিনেলিন নৰ এড্ৰিনেলিন যেতিয়া নিহৰণ হয় এড্ৰিনেল গ্ৰহণটিৰ পৰা তেতিয়া ইহঁতে তেজৰ সৈতে মিহলি হৈ তেজৰ চাপ বৃদ্ধি কৰে তাৰমানে ব্লাড প্ৰেছাৰ বৃদ্ধি কৰে যেতিয়া ব্লাড প্ৰেছাৰ বৃদ্ধি হয় তেতিয়া ই হৃদপিণ্ডৰ ধপধপনিৰ সৃষ্টি কৰে তাৰমানে ই গৈ পেলাই হৃদপিণ্ডত এফেক্ট কৰে কাৰণ আমাৰ ব্লাডসমূহ হৃদপিণ্ডৰ পৰাই ফিল্টাৰ হৈ পেলাই আহে চ' যেতিয়া ৰক্তচাপ বৃদ্ধি পায় তেতিয়া ই গৈ পেলাই ডাইৰেক্ট আমাৰ হাৰ্টত আমাৰ হৃদপিণ্ডত এফেক্ট কৰে আৰু হৃদপিণ্ডত ধপধপনি হ'বলৈ আৰম্ভ কৰে ইয়াৰ লগতে ধূম্ৰপানৰ ব্যৱহাৰে হাওফাউৰ কেঞ্চাৰ সৃষ্টি কৰিব পাৰে তাৰপিছত মূত্ৰথলী কেঞ্চাৰৰ সৃষ্টি কৰে ডিঙিৰ কেঞ্চাৰৰ সৃষ্টি কৰে কাৰণ যিবোৰ ধপাত আমি চবাই পেলাই মানুহে গ্ৰহণ কৰে সেইবোৰ ধপাতৰ যিবোৰ নিকটিন থাকে সেইবোৰ ডিঙিত বহু সময়লৈকে থাকিব পাৰে আৰু যিয়ে মানুহৰ বিভিন্ন ধৰণৰ কৰ্কট ৰোগ হোৱাত অৰিহণা জগায় তাৰপিছত ই মুখৰ কেঞ্চাৰ হোৱাতো অৰিহণা জগাই থঁপাত গ্ৰহণে কাৰণ যেতিয়া থপাত গ্ৰহণ কৰা হয় মুখেৰে চবোৱা হয় তেতিয়া যিটো নিকটিন নামৰ বিষাক্ত পদাৰ্থ আছে নিকটিনটোৱে মুখৰ কোষৰ সংস্পৰ্শলৈ বহু সময়লৈকে থাকে যাৰ ফলত ইয়াত মুখৰ কেঞ্চাৰ হোৱাৰ সম্ভাৱনা থাকে ইয়াৰ লগতে ছখনজনিত কষ্ট মানুহে অনুভৱ কৰে যেনেকুৱা ব্ৰংকাইটিছ আছে ব্ৰংকাইটিছ ৰোগত কি হয় যিবোৰ শ্বাস প্ৰশ্বাসৰ লগত জড়িত যিবোৰ নলী আছে যিবোৰ নলীৰ সময়ত অক্সিজেন কাৰ্বন ডাই অক্সাইড এইবোৰ পৰিবাহিত হয় সেই নলীসমূহ কিছুমান পানীজাতীয় পদাৰ্থৰে ভৰি পেলাই ফুলি আহে যাৰ কাৰণে আৰু ব্ৰংকাইটিছৰ লক্ষণ হৈছে যেনেকুৱা কাঁহ তাৰমানে ড্ৰপলেটছ জমা হয় নলীসমূহত যাৰ কাৰণে মানুহে উশাহ নিশাহ ভালদৰে লব নোৱাৰে যিহেতু ইয়াতে ড্ৰপলেছ ড্ৰপলেছ আছে গতিকে ইয়াতে কাৰ্বন ডাই অক্সাইড অক্সিজেন ভালদৰে অহা যোৱা কৰিব নোৱাৰে জঠৰত ঘাঁ হয় মুখত ঘাঁ আদিৰ সৃষ্টি হয় আহ কৰ্কট ৰোগ হোৱাৰ সম্ভাৱনা প্ৰবল তাৰমানে মুখেৰে যদি ধপাত লোৱা হয় তেনেহ'লে কৰ্কট ৰোগ কেঞ্চাৰ ৰোগ হোৱাৰ সম্ভাৱনা বহুত বেছি থাকে ইয়াৰ লগতে ধূম্ৰপানে তেজত কাৰ্বন ডাই অক্সাইডৰ মাত্ৰা বৃদ্ধি কৰে ফলত অক্সিজেনযুক্ত হিমৰ পৰিমাণ হ্ৰাস পায় আৰু অক্সিজেনৰ অভাৱ ঘটে আমি জানো যে কি হয় যে আমাৰ শৰীৰত অক্সিজেনসমূহ হিমোগ্ল'বিনে কঢ়িয়াই নিয়ে হিমোগ্ল'বিনে যে অক্সিজেন কঢ়িয়াই নিয়ে সেইটোত ডিপেণ্ড কৰে আমাৰ আমাৰ শৰীৰত কিমান অক্সিজেন আৰু কাৰ্বন ডাই অক্সাইডৰ মাত্ৰা আছে সেইটোৰ ওপৰত নিৰ্ভৰ কৰে চ' হঠাৎকৈ যদি কাৰ্বন মন অক্সাইডৰ পৰিমাণ যদি বাঢ়ি যায় কাৰ্বন ম মনক্সাইড ক'ৰ পৰা আহে যেতিয়া মানুহে ধঁপাত গ্ৰহণ কৰে ধঁপাতৰ থোৱাৰ পৰা কাৰ্বন মন অক্সাইড আহে হঠাৎকৈ যেতিয়া কাৰ্বন মনক্সাইডৰ পৰিমাণ বাঢ়ি যায় তেতিয়া কি হৈ যায় অক্সিজেন আৰু কাৰ্বন ডাই অক্সাইডৰ যিটো পৰিমাণ যিটো মাত্ৰা তাৰ ভাৰসাম্যতাত এফেক্ট কৰে যাৰ ফলত কি হয় মানুহৰ শৰীৰত অক্সিজেনযুক্ত হিমগ্ল'বিনৰ মাত্ৰা কমি আহে আৰু শৰীৰত অক্সিজেনৰ অভাৱ ঘটে আৰু অক্সিজেন আমাৰ শৰীৰৰ কাৰণে অতি প্ৰয়োজনীয় কাৰণ যিবোৰ কোষীয় শ্বসন আছে শৰীৰৰ যিমান কোষ আছে গোটেইবোৰ কোষৰ কোষীয় শ্বখনৰ বাবে কোষীয়খনৰ বাবে এই অক্সিজেনৰ প্ৰয়োজন গতিকে যদি অক্সিজেন নাথাকে তেতিয়াহ'লে কোষীয় শ্বখন হ'ব নোৱাৰে যিটো শৰীৰৰ কাৰণে কোনো পদ্ধ নহয় কৈশৰ আৰু ড্ৰাগছ মাদক দ্ৰব্যৰ অপব্যৱহাৰ এডলেশ্যন এণ্ড ড্ৰাগ এলকহল এভিউজ এতিয়া কৈশৰসকলে যে ড্ৰাগছ বা মাদক দ্ৰব্যৰ অপব্যৱহাৰ কৰে এনেকুৱা কি বস্তু আছে যিটোৱে কৈশৰসকলক মাদক দ্ৰব্যৰ প্ৰতি আকৃষ্ট কৰায় কি বস্তুৰ কাৰণেই কিহৰ কাৰণে কৈশৰসকলে ইয়াৰ প্ৰতি আকৃষ্ট হয় কৈশৰ বা বয়সন্ধি হ'ল এটা সময় প্ৰক্ৰিয়াৰ জৰিয়তে শিশুৱে আচাৰ আৰু মনৰ বিশ্বাসত পৰিণত হৈ সমাজত সক্ৰিয় গ্ৰহণ কৰিব পাৰে তাৰমানে কৈশৰ কাল বয়সন্ধিৰ কাল এনেকুৱা এটা কাল য'ত মানুহৰ ল'ৰালি কাল শেষ হৈ যায় তাৰমানে সৰুকাল যিটো থাকে সেইটো কাল শেষ হৈ যায় আৰু বয়সন্ধি কালৰ মাজৰ যিটো সময় যৌৱন অৱস্থা সেইটো সময়ত সাধাৰণতে মানুহে ড্ৰাগছ বা মাদক দ্ৰব্য লয় মাদক দ্ৰব্য সিহঁতে কৈছে বাৰ বছৰৰ পৰা ওঠৰ বছৰৰ যিখিনি সময় সেইখিনি সময়ক কৈশৰ কাল বুলি কোৱা হয় আৰু এইটো সময়তে মানুহে এইবোৰ বস্তুৰ প্ৰতি আসক্ত হয় অৰ্থাৎ কৈশৰ হ'ল শৈশৱ আৰু প্ৰাপ্তবয়স্কৰ মাজৰ সেতু বন্ধু মাজৰ সময় আৰু এই সময়ছোৱাত জীৱনৰ আচৰণত বহু পৰিৱৰ্তন হয় গতিকে ব্যক্তিৰ সহজে প্ৰভাৱিত কৰিব পৰা মানসিক আৰু মনস্তাস্তিক বিকাশৰ দশা তাৰমানে এইটো সময়ত মানুহ অতি সহজে ইনফ্লুৱেঞ্চ হৈ যায় অতি সহজে প্ৰভাৱিত কি কি কাৰণে মানুহে ইউথসকলে যুৱক যুৱতীসকলে ইয়াৰ প্ৰতি আকৃষ্ট হয় তাৰ প্ৰথমটো কাৰণ হৈছে কৌতুহল কিৰচিটি তাৰমানে কি হয় কৈশৰ কালত যেতিয়া মানুহে আহে সেইটো সময়ত সিহঁতৰ ভুল বা শুদ্ধ কি সেইটো বিচাৰ কৰিব পৰা ক্ষমতা নাথাকে সিহঁতে যেতিয়া ড্ৰাগছৰ বিষয়ে কাৰোবাৰ পৰা শুনা পায় দেখা পায় তেতিয়া সিহঁতে ট্ৰাই কৰিব বিচাৰে এবাৰ ট্ৰাই কৰিছে কিবা এটা কিবা হৈছে নেক্সট টাইম আকৌ ট্ৰাই কৰে এনেদৰে এইটো যিটো ট্ৰাই হয় সেইটো লাহে লাহে আকৃষ্ট বা আসক্তিত পৰিণত হয় তাৰপিছত হৈছে দূৰা চেষ্টাৰ দূৰ প্ৰয়োগ তাৰমানে দূৰাচেষ্টাৰ প্ৰয়োগ উত্তেজিত মন পৰীক্ষা নিৰীক্ষা চলোৱাৰ মনোভাৱ তাৰমানে এইটো সময়ত কি হয় যে যুৱক যুৱতীসকলে যিকোনো এটা বস্তু নতুন বস্তু দেখিলে বন্ধু বান্ধৱৰ সৈতে সেইটো বস্তু পৰীক্ষা কৰি চাব বিচাৰে এইটো বস্তু কেনেকুৱা হয় জনাৰ ইচ্ছা যাৰ কাৰণে সিহঁতে সেই বস্তুটো পৰীক্ষা নিৰীক্ষাৰ কাৰণে চাব গৈ পেলাই তাৰ প্ৰতি আসক্ত হৈ যায় তাৰপিছত আছে যে উত্তেজিত মন যদি কেতিয়াবা কোনোবাই ফ্ৰেণ্ডৰ সৈতে ক'ৰবাত ফুৰিবলৈ গৈছে পিকনিক খাবলৈ গৈছে টুৰত গৈছে তাতে গৈ পেলাই সিহঁতে বেলেগক যদি দেখা পাইছে ড্ৰাগছ মদ এইবোৰ লোৱাতে দেখা পাইছে তেতিয়াহ'লে তেওঁলোকক কোম্পানী দিয়াৰ কাৰণে সিহঁতে ট্ৰাই কৰে তাৰপিছত লাহে লাহে ভাল লাগিব ধৰে আৰু আসক্ত হৈ যায় যদি আদিৰ সদ্য জীৱন প্ৰাপ্ত আকৃষ্ট হয় শিশুৰ জিজ্ঞাস্ৰু মনে পৰীক্ষা নিৰীক্ষাৰ প্ৰতি আসক্ত হয় বুলি জটিল কৰি তোলে শিশুসকল তাৰমানে যৌৱন প্ৰাপ্তি শিশুৰ পিছৰে ষ্টেজে হয় এইটো সময়তো মানুহৰ মন জিজ্ঞাস্ৰু থাকে মানুহৰ মনে নতুন নতুন বস্তু জানিবলৈ বিচাৰে যাৰ কাৰণে এটা জটিল পৰিস্থিতিত পৰিবলগীয়া হয় যদি মানুহৰ মদ বা ড্ৰাগছৰ প্ৰতি কৌতুহল জাগে হলে গতিকে প্রথমবার মদ বা ড্রাগ সেবন কৌতূহল কারণে পরশার কারণে পারে। কিন্তু কালত পরবর্তীকালে সমস্যারপর হারি থাকিবর কারণে এই ব্যবহার আরম্ভ করে সো প্রথমবার ইহতে কিউরসিটির কারণে বেলেগক কোম্পানি দিয়ার কারণে পরীক্ষা নিরীক্ষার কারণে কারণে ব্যবহার করে কিন্তু ব্যবহার করার পিছত যেতিয়া মানুহৰ সেইটো ব্যৱহাৰ কৰাৰ যিবোৰ এফেক্ট আছে টোপনি ভা টোপনি টোপনি যেন লগা তাৰপিছত মোৰে একো ভাবিব নোৱাৰা অৱস্থা এইবোৰ যেতিয়া সিহঁতে ফিল কৰে তেতিয়া যদি কিবা সমস্যা আহে সেই সমস্যাৰ পৰা হাত সাৰিবলৈ কিশোৰ কিশোৰীসকলে ড্ৰাগছ ব্যৱহাৰ কৰিবলৈ আৰম্ভ কৰে সাম্প্ৰতিক কালত শিক্ষা বা পৰীক্ষাত উৎকৰ্ষতাৰ প্ৰমাণ দিয়াৰ মানসিক হিচাপেও মাদক দ্ৰব্য ব্যৱহাৰ কৰাত প্ৰৰোচিত কৰে পৰীক্ষা নিৰীক্ষাত যদি যুৱক যুৱতীসকলে কৈশৰ কালত সাধাৰণতে মানুহ ষ্টুডেণ্ট থাকে সেইটো সময়ত যদি পৰীক্ষাত উৎকৰ্ষতা লাভ কৰিব নোৱাৰে ফেইল হৈ যায় তেতিয়াহ'লে মানুহে সেইটো যিটো ট্ৰুথ সেইটোক ফেচ কৰিব নোৱাৰে ফেইলটোক একচেপ্ট কৰিব নোৱাৰে যাৰ ফলত মাদক দ্ৰব্য সেৱন কৰিব লাগে আৰম্ভ কৰে যুৱক যুৱতীসকলৰ মাজত ধূম্ৰপান মদ ড্ৰাগছৰ ব্যৱহাৰ প্ৰগতিপন্থী মানসিকতাৰ পৰিচয় এই ধাৰণা বেছিভাগ ক্ষেত্ৰতে মাদক দ্ৰব্যৰ ব্যৱহাৰৰ মূল কাৰণ হয় তাৰমানে মানসিকতা যিটো মনৰ যিটো চিন্তা ভাৱনা থাকে ফেইল হোৱাৰ কাৰণে যিকোনো কাৰণে সেইবোৰৰ পৰা হাত সাৰিবলৈ যুৱক যুৱতীসকলে ড্ৰাগছ ল'বলৈ আৰম্ভ কৰে চিনেমা বল ছবি বাতৰি কাকত ইণ্টাৰনেট আদিৰ ধাৰণাৰ গলতেও অৰিহণা যোগায় চ' আজিকালি যিটো ইণ্টাৰনেটৰ ব্যৱহাৰ আছে টেলিভিশ্যন চিনেমা এইবোৰৰ পৰাও বহু পৰিমাণে মানুহ ড্ৰাগছৰ প্ৰতি আসক্ত হয় পৰিয়ালত যদি অস্থিৰতা থাকে পৰিয়ালত যদি কিবা বস্তুৰ কিবা টেনশ্যন থাকে তেতিয়াও মানুহে ড্ৰাগছৰ সহায় লয় আৰু সহযোগিত অসহযোগীত আৰু সমনীয়াৰ হেঁচা আদিও ড্ৰাগছ ব্যৱহাৰ তাৰমানে সমনীয়াৰ হেঁচা এইটো এটা বহুত ইম্পৰটেণ্ট ৰিজন হয় কেতিয়াবা কি হয় যে যদি যেতিয়া মানুহ ফ্ৰেণ্ডছৰ সৈতে থাকে তেতিয়া ফ্ৰেণ্ডছবোৰে ড্ৰাগছ লোৱাৰ কাৰণে ইনফ্লুৱেঞ্চ কৰে যে এবাৰ ট্ৰাই এবাৰ ট্ৰাই কৰিব কয় যদি ভাল নালাগে তেতিয়াহ'লে এৰি দিবলৈ কয় চব মানুহে ইনফ্লুৱেঞ্চ হৈ পেলাই সমনীয়াৰ হেঁচাত ড্ৰাগছ লয় আৰু এনেদৰে এবাৰ দুবাৰ লৈ পেলাই লাহে লাহে ইয়াৰ প্ৰতি এডিক্টেড হৈ যায় আৰু এটা কাৰণ হৈছে ড্ৰাগছৰ প্ৰতি আসক্ত হোৱাৰ আৰু এটা ইম্পৰ্টেণ্ট কাৰণ হৈছে ফেশ্বনেবল ফেশ্বনেবল এণ্ড ট্ৰেণ্ডি মানুহে ড্ৰাগছ লোৱা যিটো হেবিট সেইটোক ফেশ্বন বুলি ভাবে আজিকালি চলি থকা ট্ৰেণ্ড বুলি ভাবে আৰু তাৰ প্ৰতি আকৃষ্ট হয় লাহে লাহে ইয়াতে চোৱা ধুতুৰাৰ পুষ্প যাৰ পৰা বিভিন্ন ধৰণৰ ৰাগিয়াল বস্তু প্ৰস্তুত কৰা হয় আমি আগৰ ভিডিঅ'ত যে চাইছিলোঁ সেইটো হৈছে ধুতুৰাৰ ফুল এইটো এইটিনাইডর কেনাবিনাইডর রাসায়নিক গঠন এই ভাঙগস ভাঙগ এনেকা ধরনের হয় যার বিভিন্ন ধরনের ড্রাগস প্রস্তুত করা টপিক আসক্তি আৰু নির্ভরশীলতা এডিকশন এন্ড ডিপেন্ডেন্স লাভদায়ক ধানের ড্রাগস বা মাদক দ্ৰব্যৰ শোষণে ব্যবহৃত হোৱা দেখা যায় আহ মাদক দ্ৰব্যৰ সহজত আসক্তিৰ প্ৰকৃতি দিব পৰাই ধৰ্মই আটাইতকৈ গুৰুত্বপূৰ্ণ তাৰমানে এনেকুৱা এটা ধাৰণা আছে মাদক দ্ৰব্যৰ যে মাদক দ্ৰব্যই মানুহক বহু পৰিমাণে লাভ দিব পাৰে সেইকাৰণে মানুহ মাদক দ্ৰব্যৰ প্ৰতি আহ আকৃষ্ট হবলৈ ধৰে মাদক দ্ৰব্যৰ সেৱনে উন্মদনা আৰু সমসাময়িক ভাল লগা আদিৰ ধাৰণাৰ মানসিক অৱস্থাৰ সৃষ্টি কৰে দৰকাৰ নহওঁতে ব্যৱহাৰে অনিষ্ট কৰিব জানিও ব্যক্তিসকলে মাদক দ্ৰব্য সেৱনত প্ৰচ কৰে তাৰমানে মানুহৰ মনত এনেকুৱা এটা মানসিকতাৰ সৃষ্টি হয় যে মাদক দ্ৰব্য সেৱন কৰিলে মানুহৰ মন ভাল লাগে যাৰ কাৰণে মানুহৰ যদি দৰকাৰ নহয়ও বা মানুহে যদি মাদক দ্ৰব্য ব্যৱহাৰ কৰাৰ বেয়া গুণবোৰ যদিও জানে তাৰ পিছতো মানুহে ইয়াক সেৱন কৰিবলৈ বিচাৰে বারে বারে ড্রাগস গ্রহণ করার ফলত দেহস্থিতি গ্রাহক সমূহ সহ্য ক্ষমতা বাড়ি যায় ফলত গ্রাহক সমূহ সঁারি বাবে অতিমাত্রা দ্রব্যর প্রয়োজন হয় তারপজ তুমি যদি প্রথমবার ড্রাগস লৈছা সাপোজ তুমি সিঁড়ঞ্সেলে লৈছা প্রথমবার যদি তুমি হাফ সিঞ্জ লৈছা নেক্সট টাইম নেক্সট টাইম তুমি কি কৰিব লাগিব ওয়ান সিজ লব লাগিব তামানে যেতিয়া তুমি হাফ লৈছা লইসা তার এমাউন্ট শরীরর য সেইবোৰে সহ্য় কৰিব পাৰিছে তাৰমানে হাফ চিৰিঞে শৰীৰত কোনো ধৰণৰ ক্ষতি কোনো ধৰণৰ এফেক্ট নিদিয়ে টোপনিৰ ভাৱ ফিল হোৱা যিবোৰ এফেক্ট আছে আমি অলপ পিছত পৰিম সেইবোৰ ফিল নহ'ব গতিকে ইয়াৰ মাত্ৰা লাহে লাহে বঢ়াই যাব লাগিব গতিকে মাদক দ্ৰব্য গ্ৰহণৰ মাত্ৰা বাঢ়ি যায় এবাৰ যিমানখিনি লোৱা হয় নেক্সট টাইম তাতকৈ বেছি ল'ব লাগে মাদক বা ড্ৰাগছ মাত্ৰ এবাৰ গ্ৰহণ কৰাৰ পিছত পৰৱৰ্তী সময়ত ক্ৰমান্বয়ে আসক্ত হৈ পৰে ড্ৰাগছ মাদক দ্ৰব্যৰ আসক্তিৰ সৃষ্টি কৰিব পৰাই ক্ষমতাই আসক্ত ব্যক্তিক নিয়মিত সেৱনৰ ফালে ঠেলি দিয়ে আৰু তাৰ পৰা মুক্ত হ'ব নোৱাৰে তাৰমানে ড্ৰাগছ যদি কোনোবাই এবাৰ ব্যৱহাৰ কৰিব বিচাৰিছে যে এবাৰ ট্ৰাই কৰি চাওঁ বুলি যদি ভাবিছে তেতিয়াহ'লে সেইটো কেতিয়াও মানুহে আৰু এৰাব নোৱাৰে লাহে লাহে মানুহ তাৰ প্ৰতি নিয়মিত সেৱনৰ ফালে গুচি যায় আৰু কেতিয়াও গোটেই জীৱন জুৰি তাৰ পৰা মুক্ত হ'ব নোৱাৰে উপদেশ পৰামৰ্শ আদিৰ অবিহনে ব্যক্তি আসক্ত হৈ পৰে আৰু মাদক দ্ৰব্যৰ ওপৰত সম্পূৰ্ণৰূপে নিৰ্ভৰশীল পৰে তাৰমানে মাদক দ্ৰব্য নোহোৱাকৈ সিহঁতে জীয়াই থাকিব নোৱাৰে যিকোনো উপায়ে সিহঁতক মাদক দ্ৰব্যৰ প্ৰয়োজন হৈ যায় নিৰ্ভৰশীলতা হ'ল দেহৰ এনেধৰণৰ প্ৰৱণতা য'ত মাদক দ্ৰব্য নিয়মিত সেৱন হঠাৎ বন্ধ কৰিলে কিছুমান লক্ষণ বা অপ্ৰীতিকৰ আচৰণে দেখা দিয়ে চ' কোনোবা যদি মাদক দ্ৰব্যৰ প্ৰতি এডিক্টেড হয় যি ৰেগুলাৰ মাদক দ্ৰব্য লয় এদিন যদি হঠাৎকৈ তেওঁ মাদক দ্ৰব্য নলয় তেতিয়াহ'লে তা তেওঁৰ শৰীৰত কিছুমান লক্ষণ দেখিবলৈ পোৱা যায় আৰু এই লক্ষণবোৰক প্ৰত্যাহত লক্ষণ বুলি কোৱা হয় প্ৰত্যাহত লক্ষণ কেনেকুৱা ধৰণৰ উৎকণ্ঠা আকাংক্ষা মানসিক দুৰ্বলতা আঙৰ পাঙৰ বা ঘামি যোৱা তাৰমানে একো বস্তিক মানুহজন দুৰ্বল হৈ যায় গা ঘামিবলৈ ধৰে এনেকুৱা ধৰণৰ কিছুমান লক্ষণ দেখা দিয়ে তেতিয়া যদি মানুহজনে আকৌ যদি মাদক দ্ৰব্য সেৱন কৰি লয় তেতিয়া হলে আকৌ তেওঁৰ শৰীৰটো আগৰ অৱস্থালৈ ঘূৰি আহে কিছুমান ক্ষেত্ৰত প্ৰতাসত্য লক্ষণবোৰ অতি ভয়ানক হ'ব পাৰে আনক জীৱনহীনৰ ভাৱুকি থাকিব পাৰে আৰু চিকিৎসকৰ তত্বাৱনৰ দৰকাৰ তাৰমানে কোনোবাই যদি মাদক দ্ৰব্য হঠাৎকৈ যদি এৰি দিছে তেতিয়াহ'লে তেওঁৰ শৰীৰত কিছুমান ভয়ানক লক্ষণ দেখা দিব পাৰে গতিকে তেওঁ চিকিৎসা চিকিৎসকৰ তত্বাৱনত থাকিব লাগে নিৰ্ভৰশীলতাৰ বাবে ভুক্তভোগীসকলে নিজৰ দাবী বা হেঁপাহ সন্তুষ্ট কৰিবৰ কাৰণে যিখিনি ধনৰ প্ৰয়োজন সেইখিনি সংগ্ৰহ কৰোতে সামাজিক বিধি অৱলম্বনা কৰিবলৈ সুকন্ঠী নহয় এইবোৰ সা সামাজিক সমস্যাৰ সৃষ্টি কৰে যিবোৰ ব্যক্তি আসক্ত ব্যক্তি হয় সেইবোৰ ব্যক্তিয়ে নিজৰ হেঁপাহ তাৰমানে নিজৰ যিটো ড্ৰাগছৰ নিডছ সেইটো ফুলফিল কৰিবলৈ যিখিনি ধনৰ প্ৰয়োজন হয় সেইখিনি ধন সংগ্ৰহ কৰিবলৈ যিকোনো কাম কৰিব পাৰে চুৰ কৰিব পাৰে যিটোৱে এটা সামাজিক সমস্যাৰ সৃষ্টি কৰে ড্ৰাগছ মদ অপব্যৱহাৰৰ প্ৰতিক্ৰিয়া ইফেক্ট অফ ড্ৰাগ এণ্ড এলকহল এবিউজ এতিয়া ড্ৰাগছ বা মদ অপব্যৱহাৰৰ দুই ধৰণৰ প্ৰতিক্ৰিয়া আছে এটা হৈছে তাৎক্ষণিক কুপ্ৰভাৱ আৰু এটা হৈছে যদি বহু সময়লৈকে দীৰ্ঘদিনলৈকে যদি ব্যৱহাৰ কৰা হয় তাৰ ফলত কি কি ধৰণৰ প্ৰতিক্ৰিয়া দেখিবলৈ পোৱা যায় চ' দুই ধৰণৰ প্ৰতিক্ৰিয়া দেখা যায় ড্ৰাগছ বা মদৰ অপব্যৱহাৰৰ তাৎক্ষণিক পোক প্ৰভাৱ হৈছে অভ্যাসল আৰু হিংসাত্মক আচৰণ প্ৰকাশিত হয় তাৰমানে তাৎক্ষণিকভাৱে এনেকুৱা ধৰণৰ কিছুমান কুপ্ৰভাৱ দেখা যায় তাৰ ভিতৰত এটা হৈছে হিংসাত্মক তাৰমানে যেতিয়া মানুহে ড্ৰাগছ লয় তেতিয়া মানুহজন ড্ৰাগছৰ প্ৰভাৱত থাকে ড্ৰাগছৰ ইনফ্লুৱেঞ্চত থাকে সেইটো সময়ত মানুহজন নিজৰ চেঞ্চত নাথাকে গতিকে মানুহজনে বেলেগৰ প্ৰতি হিংসাত্মক আচৰণ কৰিব পাৰে তাৰপিছত শ্লিপলিনেছ টোপনিৰ ভাৱ হৈ থকা টোপনি লাগি থাকে ড্ৰাগছ লোৱাৰ ফলত তাৰপিছত যিটো মাত হয় যিটো মানুহৰ কথা যিটো হয় সেইটো স্পষ্ট নহয় কথা আনকনচিয়াচনেছ হয় তাৰমানে মনত একো বস্তু ভালকৈ একো ডিচিশ্যন ল'ব নোৱাৰে মাইণ্ড ঠিক নাথাকে তাৰপিছত ব্লেক আউট হৈ যায় কিছু সময়ৰ মেমৰি লছ হৈ যায় তোমালোকে চাগে চাইছা মুভিসমূহত ক'ৰবাত তাৰমানে যিটো সময়ত মানুহে ড্ৰাগছ লৈ থকা অৱস্থাত থাকে সেইটো সময়ত কি কি হয় সেইখিনি মানুহজনে পাহৰি যায় তাৰমানে সেইটো মনৰ পৰা ফ্লেছ আউট হৈ যায় সেইখিনি সময়ত কি হয় সেইখিনি তেওঁৰ মনত নাথাকে ইৰেজ হৈ যায় কিছু সময়ৰ মেমৰি তারপর মানুষ কমাত গুছি যাব পারে কারণ ড্রাগসে আমার যে স্নায়ুতন্ত্র আছে সেন্ট্রেল নার্ভাস সিস্টেম সে তো আপ করে আর সেন্ট্রেল নার্ভাস সিস্টেমে গোটেই শরীরের কার্যসমূহ নিয়ন্ত্রণ করে গতি ইয়াত যদি এফেক্ট পড়ে তেতিয়াহ'লে গোটেই কেন্দ্ৰীয় স্নায়ুতন্ত্ৰত ইয়াৰ প্ৰভাৱ পৰিব যাৰ ফলত শৰীৰৰ কোনো অংশই কাম কৰিব নোৱাৰিব মানুহজন কমাত গুচি যাব বা মানুহজনৰ মৃত্যুও হ'ব পাৰে এগ্ৰেছিভ বিহেভিয়ৰ হিংসাত্মক আচৰণ তাৰমানে মানুহজনে নিজৰ বন্ধু বান্ধৱ ঘৰৰ মানুহ যিকোনো মানুহৰ প্ৰতি এটা ৰাগিয়াল ব্যৱহাৰ তেওঁৰ থাকে অত্যাধিক মাত্ৰাত ড সেৱন কৰিলে অচেতন অৱস্থাৰ পিছৰ শ্বসন কাৰ্যৰ বিফলতা হৃদয়যন্ত্ৰৰ ক্ৰুটি বা মস্তিষ্ক ৰক্তৰণত মৃত্যুলৈকে হ'ব পাৰে তার মানে এই বোর হয়েছে কি তৎক্ষণাত প্রভাব যদি কোনোবাই অতিমাত্রা ড্রাগস লৈ আছে লৈ আছে যার ফলত সখন কার্য ভালদরে হব নয় যে আমি জানো যে অক্সিজেনৰ মাত্রা কমি আহে যার ফলত যদি হৃদযন্ত্র আছে বা মস্তিষ্ক আছে আমার ব্রেইন আছে তাতে রক্তক্ষরণ হবলৈ আরম্ভ করে আৰু তৎক্ষণাৎ মানুষজন মৰি যায় বিভিন্ন ধৰণৰ ড্ৰাগছৰ মিশ্ৰণ গ্ৰহণ বা ইহঁতক মদৰ লগত সেৱন কৰিলে সাধাৰণতে অত্যাধিক মাত্ৰাৰ কুফল দেখা দিয়ে আনকি মৃত্যুও হ'ব পাৰে কোনোবা ব্যক্তিয়ে যদি ড্ৰাগছক মিক্স কৰি পেলাই ব্যৱহাৰ কৰে বিভিন্ন ধৰণৰ ড্ৰাগছ আছে আমি আগৰ ভিডিঅ'ত চাইছোঁ সেইবোৰ যদি মিক্স কৰি পেলাই মানুহে সেৱন কৰে তেতিয়াহ'লে মানুহজনৰ মৃত্যু হ'ব পাৰে পঢ়া শুনা শিক্ষায়তনিক দিশত অৱনমন কোনো কাৰণ নোহোৱাকৈ বিদ্যালয় মহাবিদ্যালয়ত অনুপস্থিত চিয় স্বাস্থ্যবিধিৰ প্ৰতি অনীহা অকলশৰে থকা হতাশা ক্লান্ত ভাৱ উগ্ৰ আৰু বিদ্ৰোহী আচৰণ পৰিয়াল আৰু বন্ধুৰ লগত বেয়া সম্পৰ্ক অন্য চখৰ প্ৰতি আগ্ৰহ কমা টোপনি আৰু খাদ্যভাসৰ সলনি অস্থিৰ শাৰীৰিক ওজন আদি বৰ দেখিবলৈ আদি লক্ষণসমূহ দেখিবলৈ পোৱা যায় তাৰমানে ড্ৰাগছ লোৱাৰ লগে লগে কিশোৰ কিশোৰীসকলৰ পঢ়া শুনাৰ প্ৰতি মন নোহোৱা হয় বিনা কাৰণত তেওঁলোকে স্কুল কলেজত নাযায় নিজৰ স্বাস্থ্যৰ প্ৰতি একো ধ্যান নাথাকে অকলে থাকিবলৈ ভাল পায় হতাশ হৈ থাকে এনি টাইম টায়াৰ্ড ফিল কৰে এটা উগ্ৰ বিদ্ৰোহী তাৰমানে কাজিয়া কৰিব পৰা যিটো মনোভাৱ সেই তেনেকুৱা ধৰণৰ মনোভাৱৰ সৃষ্টি হয় পৰিয়াল আৰু বন্ধু বান্ধৱৰ সৈতে বেয়া সম্পৰ্ক দেখিবলৈ পোৱা যায় যিবোৰ হবি থাকে হবিসমূহৰ প্ৰতি আগ্ৰহ কমে টোপনি বাঢ়ি যায় যেনেকুৱা মাদক দ্ৰব্য ল'লে টোপনিৰ মাত্ৰা বাঢ়ি যায় শৰীৰৰ যিটো ওজন আছে কিছুমানৰ ক্ষেত্ৰত হঠাৎকৈ বাঢ়ি যায় কিছুমানৰ ক্ষেত্ৰত কমি আহে তাৰমানে ৱেইট যিটো আছে সেইটো ফ্লাকচুৱেশ্যন হৈ থাকে এইবোৰ হৈছে কিছুমান তৎক্ষণাত হোৱা কুপ্ৰভাৱ ব্যক্তি যেতিয়া সম্পূৰ্ণৰূপে এডিক্টেড হৈ যায় সম্পূৰ্ণৰূপে তোমাৰ প্ৰভাৱিত হৈ যায় ড্ৰাগছৰ পৰা তেতিয়া কি হয় যে ড্ৰাগছ বা মদৰ অপ অপব্যৱহাৰ প্ৰভাৱ সুদুৰী প্ৰসাৰী হ'ব পাৰে যদি অপ ব্যৱহাৰীকাৰীয়ে ড্ৰাগছ বা মদ ক্ৰয় কৰিব নোৱাৰে তেতিয়াহ'লে চুৰি কাৰ্যত লিপ্ত হয় কুপ্ৰভাৱৰ অপব্যৱহাৰকাৰীৰ মাজতে সীমাবদ্ধ নাথাকে বহু সময়ত আসক্ত ব্যক্তিজনে নিজৰ পৰিয়ালৰ মানসিক আৰু আৰ্থিক অশান্তিৰ কাৰণ হ'ব পাৰে চ' যদি কোনোবা ব্যক্তি এডিক্টেড হয় সেইজন ব্যক্তিয়ে ড্ৰাগছ ক্ৰয় কৰাৰ কাৰণে চুৰি কৰিব পাৰে নিজৰ ঘৰত প্ৰথমতে চুৰি কৰে তাৰপিছত লাহে লাহে বাহিৰত চুৰি কৰিবলৈ আৰম্ভ কৰে নিজৰ লগতে পৰিয়ালৰ যিটো ফাইনেন্সিয়েল কণ্ডিশ্যন সেইটোও চ' কিছুমান আমি দীৰ্ঘদিনীয়া প্ৰভাৱৰ বিষয়ে চাওঁ ড্ৰাগছৰ ড্ৰাগছ ব্যৱহাৰৰ ফলত ড্ৰাগছ ব্যৱহাৰৰ ফলত মানুহ কি হয় ড্ৰাগছৰ ইনফ্লুৱেঞ্চত থাকে আৰু সেইটো সময়ত মানুহৰ ভুল শুদ্ধ বিচাৰ কৰিব পৰা ক্ষমতা নাথাকে তেতিয়া সিহঁতে ছেক্সুৱেল ক্ৰাইম যেনেকুৱা ৰেপসমূহ কৰিব পাৰে আৰু এই ইয়াৰ পৰা মানুহৰ দেহত এইডছৰ দৰে ভয়ানক ৰোগ মানুহৰ দেহত যাব পাৰে কাৰণ আমি জানো যে এইটো ৰোগ যৌন প্ৰজননৰ পৰা এজন ব্যক্তিৰ পৰা আন এজন ব্যক্তিলৈকে বিয়পে তাৰপিছত লিভাৰ ডেমেজ হ'ব পাৰে অতিমাত্ৰা যদি ড্ৰাগছ বহুদিনলৈকে ব্যৱহাৰ কৰা হয় ই লিভাৰ বেয়া কৰি পেলাই তাৰপিছত যিটো নিকটিন আছে আমি জানো নিকটিনৰ ব্যৱহাৰে লাহে লাহে আমাৰ হাৰ্টৰ বেমাৰৰ সৃষ্টি কৰিব পাৰে কাৰণ ৰক্তচাপ বাঢ়ি যায় ৰক্তচাপ বাঢ়ি যায় লগতে মানুহৰ ডিপ্ৰেশ্যনৰ সৃষ্টি হয় মানুহৰ কেঞ্চাৰৰ কেঞ্চাৰ হোৱাৰ সম্ভাৱনা বাঢ়ি যায় দীৰ্ঘদিন ধৰি ড্ৰাগছ ব্যৱহাৰ কৰিলে কেঞ্চাৰৰ সম্ভাবনা বাড়ি যায় মাউথ তার পিছত লাং ক্যান্সার এই বর সম্ভাবনা বহু পৰিমাণে বাড়ি যায় পিছত মহিলা সকল ক্ষেত্রতে ঋতুচক্র যেটো আছে সে নিয়মিতভাবে নহয় মতা মতামানব ক্ষেত্রে শুক্রাণুর শুক্রাণুর পৰিমাণ কমি আহে শুক্ৰাণুৰ পৰিমাণ লাহে লাহে কমিবলৈ ধৰে মুখত পিম্পলছ আদি হ'বলৈ আৰম্ভ কৰে মুড ছুইংছ হয় পঢ়া শুনাত মন নাথাকে ৱেইট কমি যায় এইবোৰ হৈছে যদি বহুদিনলৈকে ব্যৱহাৰ কৰা হয় তেতিয়া এইবোৰ লক্ষণ দেখিবলৈ পোৱা যায় যিবিলাক মানুহে বেজীৰে ড্ৰাগছ গ্ৰহণ কৰে সেইবোৰ মানুহে একেটা বেজীৰেই বহুত মানুহে ড্ৰাগছ ব্যৱহাৰ কৰিব ব্যৱহাৰ কৰে যাৰ ফলত তেওঁলোকৰ শৰীৰত এইডছ হেপাটাইটিছ বি এইবোৰ ৰোগ সংক্ৰমণৰ আকাংক্ষা বাঢ়ি যায় শৈশৱকালত সুৰাপানৰ ব্যৱহাৰৰ ফলত ই স্নায়ুতন্ত্ৰৰ যথেষ্ট পৰিমাণে ক্ষতি কৰে যঘৃতৰ ক্ষতি কৰে গৰ্ভৱতী মহিলাসকলৰ যিটো গৰ্ভস্থ ভ্ৰূণ আছে তাতে কুপ্ৰভাৱ পৰিব পাৰে মহিলাৰ ক্ষেত্ৰত পুরুষিক দেহ গঠন আগ্রহী মনোভাব বৃদ্ধি মনের অবস্থার হেন্দুলনী বিমর্ষ অবস্থা অনিয়মিত ঋতুচক্র যুক্ত মানে মুখ মুখমণ্ডল অত্যাধিক চুলি গজা কণ্ঠস্বর গম্ভীর্যতা ইত্যাদি তার মানে পুরুষের কিছুমান কিছুক্ষণ চরিত্র আসবলে আরম্ভ করে পার্শ্বক্রিয়া হালমন পূর্ণ মুখমণ্ডল অগ্রাহী মনোভাব মনের অবস্থা ইত্যাদি শুক্রাণুর শুক্রাণুর উৎপাদন অন্ধকোষর উৎপাদনত ক্ষতি ইত্যাদি ধৰণৰ কিছুমান লক্ষণ দেখিবলৈ পোৱা যায় আজি ভিডিঅ'ত ইমানখিনিয়ে ভিডিঅ' ভাল লাগিলে লাইক কৰিব ফ্ৰেণ্ডছৰ সৈতে শ্বেয়াৰ কৰিব আৰু চেনেল ছাবস্ক্ৰাইব কৰিব থেংক ইউ